Hello everyone, welcome to the CG's Kitchen and Anity video. Today is day over and it is a cyber attack. This is a good thing. I am going to go to the house. আৰু এতিয়া দুইজনী গৈছে সিনেমা সাবলে ভুলভুলে এখন দিছে এখন সাবলে গৈছে বাইঘনিয়েক দুইজনী গৈছে তাহা দুজনী অহাৰ পাছতে আমি যাম এও থৈ আহিব এও বুলে কোবাত অন্নপ্রাশনটা আছে তালে যাব আৰু নিয়ক লৈ যাম যেতিয়া নিয়ক থৈ যাবলে কোনো নাই গতিকে ভিডিওটো চাই থাকিব কি কি পাৰো দেখুৱাই থাকিম এয়া মই লোকেল চিকেন বনাই লৈছো একদমই নরমালকে আৰু এয়া লৈ লৈছো ঘিলা পিঠা বয়ে বনাই বয়ে বৰ সুন্দৰ সুন্দৰ যেতিয়া ঘিলা পিঠা বনাই এয়া চাও পুৰা একদম ফুলা ফুলা কোমলো হৈছে বিৰাত দাদাই খাই খুব ভাল পায় এই পিঠাটো আৰু মাহতেও ভাল পায় গটিকে তাহাতলে লৈ লৈছো আৰু এও মই এতিয়া ড্ৰয়িং ৰুমতে বহি আছো ইহন দুজনী অহালে কিন্তু এও কৈছে এতিয়া বলে সিনেমাখন 2 ঘণ্টামান হ'ব গটিকে তাহাতক কালকে যাবলে কম অকণমান বৰখুনটো এৰিলে এমে থৈ আহিব মুকে নিয়োকে মাহতৰ ঘৰ আৰু নিয়ং মানে ভাত পানী খুৱাই ললো চিকেন ভাত খালে আৰু এতিয়া পুৰা দেউতাকৰ ভৰি তলত ফুলে এটো কবই নহয় পুৰা টপনিটা আৰু বৰুকুনটো যে ইমান ঘপকে মানে আহে নহয় আৰু ইহন দুজনী কেনেকে যে যাব কব নহয় ইয়াত ওলাও নাপায় ইয়াই তাকে কৈছে ইয়াত ওলা চলাও পাবলে নাই বোলে কেনেকে কি কৰিব নাজানো আৰু দুজনী তালকে আৰু আজি দেওবাৰ যে ৰিক্সা পাবলৈও দিগদাৰ তথাপিও দুজনী মাহতৰ তালকে যাবলে কৈ দিম আৰু বৰখুন দিয়ে আছে আমি আহিলো এও লৈ আহিছে ইয়া নিয়ক লৈ আহিছো নিয়ক যে সম্ভলাই দিগদাৰ মানে এনেকে গাড়ীত ইমান দিগদাৰি কৰে ন ইহে দুজনীও নাই কবাত গলে মই অকলে নোৱাৰোৱে এয়া নিয়ক নাযাবা বাবা নাযাবা এইখিনিতে বহি লোৱা দেই এইটো নিয়ক চাই থাকা দেই মানুহ চাই চাই বোলা দেই বোলা এইখিনিতে বহি থাকা এইখিনিতে বহি থাকা এইখিনিতে বহি থাকিব ভাল লোৱা নিচিনা বহি থাকা দেই ভাল লোৱা নিচিনা বহি থাকা এইটো নিয়ক ইমানে গাড়ীত ন ইমান ভয় কৰে আহিবলৈ আৰু মই অকলে নোৱাৰোৱে চম্ভালিব এয়া ইফালৰ পৰা সিফাল সিফালৰ পৰা সিফাল কলে ইয়াক মোৰ সম্ভলাই দিগদাৰ হয় জোৰ আছে টানিব এতিয়া অকলে অকলে মই বস্তুকেইটা নমাই লওঁ বা তাক লৈ যোৱাচোন ভিতৰলৈ নে বস্তুকেইটা কোনোবা এটাই লৈ আহা মই লৈ যাওঁ নি বুদে পাৰিবি নে কি এই চিকেন বনাই আনিছোঁ পিঠা আছে আগ চিটতে আছে আৰু এই তাত চিনেমা আৰু তাৰ পানী বটলটো লৈ আছোঁ যা মই ইয়াক লৈছোঁ যা বিৰাট আমনি পে মই ধৰিলোঁ ধৰিলোঁ আগ চিটতে আছে এইকেইটা বস্তু লৈ মই অকলে নোৱাৰোঁ সেইকাৰণে বদমাচ অঁ গাড়ী যেতিয়া হেৰি হ'ল নহয় গাড়ী দেখি সি হেৰি এতিয়া হেৰি পিঠা আনিছোঁ আৰু হেৰি আৰু তাৰ পানী বটলটো লৈ আহিবিচোন আগ চিটত আছে বুদ্ধা তেওঁ গম নাপায় চাগে ৰ গুচি যাবগৈ মানুহবোৰ নহয় ঠিক আগ চিটতে আছে খুলিব লাগিব লাহেকে আনিবি দেই অ গাড়ীখন ৰখিলে পৰিলেন অই এইকেইটা মান ধৰাচোন যে তুমি ধৰি আনা হেৰি দে তুমি লৈ লোৱা আৰু পিছ চিটত সেই তাৰ পানী বটলটো উলিয়াই দিয়া হেৰা ইয়াক অনা কেঁচু এই পিছৰ ফালে আছে পানী বটলটো আহিছে আগতে নাথাকে কটকটীয়া দিয়া পানী বটল দিয়া তুমি যোৱা এওঁ অন্নপ্ৰাশন আছে অঁ অন্নপ্ৰাশন আছে তালৈ যায়
এতিয়া ইহঁতুজনী আহিলেহে মই তত পামে মানে তাক এচিটো লগাই ৰুমটোৰ ভিতৰত সোমোৱাই দিছোঁ এইটো পুৰা এইটো সি বহুত দিনৰ মূৰত আহিছে যে অকণমান মানে বেলেগ পাইছে ইফালে সিফালে দৌৰি ফুৰিছে এতিয়া শুইছে আৰু দৰ্জাখন খুলিলে কিন্তু পলাব সেইকাৰণে মই তাৰ লগত অকণমান বহি দিছোঁ ইহঁতি আহিলেহে মই অকণমান তত পাম পাই কি বনালা চা মাছ এই ইহঁতি খাই দিয়ক আৰু বাবা আৰু দাদাক দি দিছে মায়ে তাৰমানে কি হ'ল ইহঁতৰ অহা দেৰি হ'বগৈ ভাজি কেৰেলা পিটিকা অঁ পিটিকিব লাগিব বাবাই পিটিকিব নিমখ তেল দিলে জানো তাই সি চিঞৰি আছে আৰু নিয়োগ ৰুমটো ভৰাই থৈছোঁ যে সি চিঞৰিছে পূৰা এচিটো লগাই দিছোঁ নহ'লে ইয়াত গৰম পাব আৰু মাহঁতে বাথৰুমটো বনাইছিলে নহয় এইটো দেখুৱাওঁ ৰ'ব বাথৰুমটো মানে এটা আছে বাথৰুম ৰুমৰ ভিতৰত আছে যে এতিয়া আকৌ নতুনকৈ যিহেতু বেলেগ মানুহ আহিলে দিগদাৰ হয় বাহিৰে বাহিৰে যাবলৈ এইটোৱে এইখিনিতে এটা বাথৰুম বনাইছে এইফালে এইটো হা অঁ এটা বাহিৰতো আছে সেইটো আৰু বহুত পুৰণা সেইটো মানে আমি থকা দিনৰে আৰু এইটো এতিয়া বনাইছে মানে বাহিৰা মানুহ কোনোবা আহিলেও এইফালে সকলোৱে যিহেতু মানে ৰুমৰ ভিতৰত যাবলৈ অলপ দিগদাৰি পায় এটা ৰুমৰ ভিতৰত আছে আৰু এইটো এতিয়া ইয়াত বনাইছে আৰম্ভ কৰিছে আৰু আছে ক অঁ নৰ্মেলকৈ বনাই আনিছোঁ আজিকালি তাই সেই নৰ্মেল নৰ্মেলে খায় পূৰা আলু এপিচ দি দিয়া আলু দিছোঁ মাহঁতক ভাত খাই ল'বলৈ দিছোঁ বাবা দাদা মানে ইহঁতি অহা দেৰি হ'ব যে আৰু মই ৰুটি ভাজি খালোঁ মোৰ ভোকো লগা নাই ইহঁত দুজনী অহাৰ পাছতে খাম তই যাবিগৈ নহয় বুদ্ধা আজি হয় নাই কেইটাত যাবি অঁ চাবিটো আনি ভাল পাব সি তেতিয়া আৰাম হ'ব আৰু সি মানে বাছতহে অহা যোৱা কৰিছে তাৰ কষ্টও হৈছে কালি আহিছে আকৌ আজি যাবগৈ অঁ গাড়ীখন লৈ যাবি কাইলৈ যা আৰু নিয় মানে ইমানেই বদমাছ হয় অকলে নাথাকে এয়া মই অকণমান ওলাই গৈছিলোঁ দাদাহঁতে যিহেতু ভাত খাইছে আৰু ৰুমৰ পৰা সি পূৰা মোক গালি দি আছে এয়া এতিয়া দেখিছে এতিয়া মই আহিলোঁ যে এতিয়া শুবলৈ লৈছে ৰুমৰ পৰা পূৰা মোক গালি দি আছে মানে অকলে সি কেতিয়াও ঘৰতো নাৰাখোঁ বাৰু অকলে এতিয়া মই ফটাফট আকৌ গুচিয়ে আহিলোঁ আৰু মায়ে ভাত পানী বাঢ়িছে এয়া সি মানে বাহিৰলৈ যাবলৈ পূৰা বিচাৰি আছে মাতবোৰ শুনিছে যে আৰু ইফালে সিফালে দৌৰি ফুৰিব মই ইমান চম্ভালিব নোৱাৰো নহয় ইহঁতি আহিলেহে অকণমান তত পাম ক'ত আহিলা আজি তুমি ক'ত আহিলা নিয়মেনে ক'ত আহিলা ক'ত আহিলা আইতামা ঘৰ হে আইতামা বাবা ককা মামা মামা বুবু মামা ঘৰলৈ আহিলা ন বুবু মামা ঘৰলৈ আহিলে শুই থাকা সেইখিনিতে শুই থাকা দেই শুই থাকা আৰু মামা ঘৰলৈ ফুপু আহিলা ন আইতা ককা ঘৰলৈ আহিলা ফুপু কৰিবলৈ আহিলা এতিয়া বাহিৰলৈ যোৱাৰ ঠাণ্ডা কৰি আছে দুষ্ট কৰি আছে ধুনীয়াকৈ এচি লৈ ঠাণ্ডা ঠাণ্ডাকৈ শুই থাকা দেই গৰমটোও বেছি নহয় ইয়াত শুই থাকা শুই থাকা শুই থাকা বাবা শুই থাকা গোহাঁইটো শুই থাকা পানী খাবা পানী খাবা হোৱা এইটো এইটো নিনিয়ে এইটো নিনিয়ে হোৱা পানী খাবা হোৱা পানী খাবা তেনেকৈ নকয় ন পানী খাবা হোৱা পানী নোখোৱা আ দুষ্ট কৰিছে ন দুষ্ট কৰিছে দুষ্ট কৰিছে দুষ্ট কৰিবলৈ লাগে আৰু মই ৰুমটোতে বহি বহি কি কৰিমনো আৰু ভাবিছোঁ আপোনালোকৰ লগতে অকণমান কথা পাতোঁ বা আজি ভণ্টিও গ'লগৈ নহয় মানে ছোৱালী দুজনী দিল্লীলৈ লৈ গ'ল যিহেতু তাতে দুজনীকে এডমিশ্যন দিছে সৰুজনী এবাৰ ছিক্সত আৰু ডাঙৰজনী এবাৰ ক্লাছ টেনৰ এক্সাম দিছে তাৰপাছত আৰু তাতে পঢ়িব দুজনী তাহাঁত দুজনীক থৈ পেলাই ভণ্টি আহিব আৰু 26 তাৰিখ মানে তাই ঘূৰিব আৰু এতিয়া মানে সেয়া সময় এয়া ৰ'ব ঘড়ীটো এতিয়া মানে সময় সেয়া দুটাই বাজিবলৈ হ'ল এয়া দুটাই বাজিবলৈ হ'ল আৰু ইহঁতি পোৱাহিয়েই নাই এতিয়ালৈকে ইহঁতি পোৱাৰ পাছতহে ভাত খাম আৰু এফালে নিয়োগ লৈ পেলাই মই আৰু ইয়াতে সোমাই আছোঁ ৰুমতে ইহঁত দুজনী এয়া পাইছেহি 3টা বাজিবই হ'ল ন
তিনটা বাজি বলে হল আর ইহতি ভাত খাইছে মোমায়েক লগ করি এয়া দুইজনী আইতাকে তাহাতলে মাছর টেঙা জোল বনায় থৈছে কেনেকা হল সিনেমা কেনেকা পালা ভাল লাগিলে হ্যাঁ হয় না এই দাদাই বলে তাতে চাই আহিছে এখন ভুল বলে হ্যাঁ ধুনিয়া বলে সিনেমা এখন আর ভূতর নাকি না কি ভূত আছে বলে কমেডি হ্যাঁ কমেডিও হয় মই আকো ভূত বুলিলে ভয় করো না এয়া খাই লওয়া দুইজনী বুবু মামাহত আগতে পাৰাদ্বীপত আছিলে নহয় জানা নহয় ন উৰিষ্যাত আছিলে নহয় অঁ উৰিষ্যাত আছিলে কেনেকুৱা গৰম ইহঁতি পোৱা আৰু বুদ্ধাহঁতে পুৰা গৰম কেনেকুৱা ভাত পানী খোৱা হৈ গ'ল এতিয়া যাবলৈ ওলালোঁ আৰু ইহঁত দুজনীয়েও খালে তই যাবি আৰু বুদ্ধা তেতিয়া অঁ সি চাৰিটামান এতিয়া কেইটা বাজিছে তিনিটা বাজিবলৈ হ'ল এওঁ নিবলৈ আহিছে তই কেইটা যাবি চাৰিটামান আৰু পিঠা লৈ যাবি তই মায়ে বান্ধি দিবা যাওঁ আৰু মা যাওঁ দেই যাওঁ বাই বাই আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু নতুনসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এয়া মাহঁতৰ ঘৰ আগফালখন এইজোপা শেৱালি ফুলৰ গছ জবা ফুল আৰু নৰসিংহ গছ এইজোপা মই মাজে মাজে নিওঁ এইজোপা নৰসিংহ আৰু নৰসিংহজোপাৰ পৰা মই মাজে মাজে নিওঁ আৰু এইবোৰ বালি ইটা আছে যিহেতু বাথৰুমটো বনাই আছে ৰাস্তা মোৰত আছে গাড়ী যাওঁ আমি এতিয়া খটখটাই থাকে এতিয়া খোজকাঢ়ি যাবলৈ পালে বিৰাট ভাল পাব অঁ ন ঘৰটো আগত আহিছে ন সি চিনি পাইছে যাওঁ যাবি যাওঁ